স্বাগতম জানালো বন্ধুসকল, আজিৰ এই ভিডিঅ'ত মই এক্সপেৰিমেণ্টৰ ভিডিঅ' এটা লৈ আহিছোঁ। চ' ভিডিঅ'টো হ'ব, এটা মেচ আছে আমাৰ আৰু এটা বল এটা আছে আৰু জলকীয়া বম এপেকেট আছে। চ' গোটেইকেইটা মিলি এটা এক্সপেৰিমেণ্ট কৰিম। চ' সেইটো হৈছে চাওকচোন, চ' সেইটোৱে আছে এক্সপেৰিমেণ্ট। ফুটোৱাৰ পিছত কি হয় কি নহয় আমি বুজি পাম, দেখা পাম। আৰু চ' বেছি পল নকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, আমি জ্বলাওঁ। ফুটাৰ সময়ত আমি থৈছোঁ আৰু সেইফালে এটা কেমেৰা আছে আৰু মানে ঘৰ ট্ৰাই নকৰিব যদি সৰু তুমি আৰু নাজানা ভালকৈ ঘৰ ট্ৰাই নকৰিবা। চ' আমাৰ কেমেৰামেনক মই অনুৰোধ কৰিছোঁ, আপুনি ধুনীয়াকৈ জেগাত গৈ পেলাই বহি যাওকগৈ, মই ফুটাব গৈ আছোঁ এদিন। অঁ ইতিমধ্যে ফুটাই লওঁ আৰু এতিয়া দেখা আমি দেখাওঁ পৰিস্থিতি কি হৈছে বলত। ত' বলৰ পৰিস্থিতি ইয়াতে ফুটাইছিলোঁ, বলটো অলপ গৰম হৈ আছে আৰু ইয়াত দেখিছে আপোনালোকে কিবা এটা হৈ গৈছে, চিলনিটো পৰি গ'ল নেকি আৰু ইয়াত দেখিছে পুৰা খাই গৈছে। চ' ইমানখিনিয়ে হৈছে, বেলেগ মই হৈছে ফুটি যাবহি নুফুটিলে। চ' আৰু আমাৰ কেমেৰামেন আৰু আমাৰ এজন সহপাঠী আছিলে, সিহঁতৰ কি হ'ল মই এবাৰ দেখাই দিছোঁ চাওক। সিহঁতৰ এয়া চাৰ্ট পৰি গৈছে, ইয়াত দেখিছে তাত পৰি গৈছে আৰু ইয়াৰ ভৰি দেখিছে। চ' এই দুজন হৈছে সহপাতি। চ' অৱশেষত ভিডিঅ'টো আমি বনালোঁ। চ' এয়া হৈছে বলৰ পৰিস্থিতি। আৰু চ' আজি ভিডিঅ'টো মানে আছিলে আকৌ আনি থাকিম এনেকুৱা খুব ৰহস্যময়, মানে ৰহস্যময় নহয় এনে মজা ভিডিঅ'বিলাক আনি থাকিম, দকৰা যোনটো আমি কওঁ দকৰা জমনি বুলি। চ' আজিলৈ মানে থাকিল, অহা ভিডিঅ' পুনৰ লগ পাম। আৰু যদি ভাল লাগিছে তেন্তে লাইক আৰু বেয়া লাগিছে যদি কমেণ্ট এটা কৰিবা। চ' আজিলৈ মানে সামৰিলোঁ, জয় আই অসম।